ने সকলোৰে লেঠা মাৰি থাকোতে তোমাৰ চাহটা খোৱাই নহয়। খাও খাও, মই নিজে নিজৰ লেঠা মাৰি থাকো। আজি তোমাৰ চাহকাপো মই বাকি দিম হা। ইমান হাঁহি মাতি বোৱাৰীক মূৰৰ পথ নুঠালেও হ'ব। প্ৰথম দিনাৰ কামতে ইমান গণ্ডগোল, এইজনী বোৱাৰী আৰু কি ঘৰ ধৰি খাব। হেৰা, তাই যে পুৱাই এনেকে গা পা ধুই আমাক সেৱা সৎকাৰ কৰি চাহকাপ দিছে, সেয়া জানো ভাল কথা নহয়। দেউতা, বৰদেউতা আৰু বৰমাহঁতৰ লগত কিবা এটা খাবলৈ বৈ আজি জীৱনত প্ৰথমবাৰৰ বাবে অনুভৱ কৰিবলৈ শিকালে। ঘৰৰ মানুহবিলাকৰ লগত কিবা এটা কাম কৰাৰ মজাই বেলেগ। বিয়া পাতি অকলে অকলে থাকিম বুলি মই ভবা নাছিলোঁ, কিন্তু তাই ঘৰখনত কি পৰিৱেশৰ সৃষ্টি কৰে তই দেখোন সকলো কথাই জান। এৰা পাই তাই আমাৰ ঘৰখনত কিয় মিলিব পৰা নাই মই কথাটো একেবাৰে বুজিবই পৰা নাই। তাই আচলতে বাপেকৰ ঘৰত থকা দি ইয়াতো থাকিব বিচাৰে, ইয়াততো নহ'ব, ইয়াত তাই বোৱাৰী, ছোৱালী নিচিনাকৈ থাকিলে কেনেকৈ হ'ব কচোন। দৰকাৰ হ'লে আমিয়েই টাইমতে চলিম, তথাপিও তই তাইক লৈ আহি ইয়াতে থাকিবলৈ ক। তাই বিচাৰে মই এনি টাইম তাইৰ লগত ব্যস্ত হৈ থকাটো, কিন্তু কাম বন এৰি মই তাইৰ লগত থাকিব পাৰোঁ জানো কচোন। ধনী মানুহৰ ঘৰৰ ছোৱালী আলাসত ডাঙৰ হৈছে, সেইকাৰণে কথাবোৰ ইমান বুজি নাপায় আৰু। বুজি নাপালে নহ'ব নহয় মা, মই যদি কাম বন এৰি দি তাইৰ লগত ব্যস্ত হৈ থাকোঁ ঘৰ সংসাৰ কেনেকৈ চলাম কচোন। ক'ৰবালৈ যাবলৈ ওলাম তাই ক'ব সোনকালে আহিম, কিবা কাম এটাত বিজি হৈ থাকিম তাই ক'ব তুমি ইমান দেৰি কাৰ লগত বিজি হৈ আছিলা, আৰু এনেকৈ যদি আমনি কৰি থাকে মই কাম কেনেকৈ কৰিম কচোন মা। তাইক তই ঘৰলৈ লৈ আগৈ যা, এইবাৰ তাইক কথাবোৰ ভালদৰে বুজাই ক'বি, তাইক ক'বি তোৰ কামত তাইৰো সহযোগ লাগিব বুলি। যি বুজি পায় তাকহে বুজাব পাৰি, অবুজন মানুহ কিছুমানক বুজাব নোৱাৰি নহয় মা। তয়ো সমানে সমানে জেদ ধৰি নাথাকিবিচোন, দুইটাই যদি সমানে সমানে জেদ ধৰি থাক তহঁতৰ সংসাৰখন বাৰু থাকিব গৈনে। সংসাৰখনতো মোৰ ইনেও সুখত থকা নাই মা, বিয়া পতা পাছৰ পৰা তাই মোক অশান্তি কৰি মাৰিছে, এনেকুৱা সংসাৰ থকাতকৈ নথকাই ভাল। তেনেকৈ নকবি হেৰু, বিয়া সংসাৰ এইবোৰ মানুহৰ জনম জনমৰ সম্পৰ্ক, এনে সম্পৰ্ক ভঙাৰ কথা ক'ব নাপায়, এনে সম্পৰ্ক ভঙাৰ কথা ক'লেও মানুহৰ পাপ লাগিব। মই কিবা পাপ কৰিছিলোঁ মা, সেইটো কাৰণে তাইৰ নিচিনা এজনীৰ লগত সংসাৰ কৰিলোঁ, এনেকুৱা সংসাৰ চলাই একো পুণ্য নহয় মা। জিতৰ পচন্দক লৈ বিৰোধিতা কৰিছিলোঁ নহয়নে? পুষ্পাঞ্জলি সঁচাই ভাল ছোৱালী ন? খুৰী, তুমি যে এইকেইদিনতে বোৱাৰীক ভাল ভাল বুলি চাৰ্টিফিকেট দিয়াত লাগিলা, তোমাক কি মোহিনীবান মাৰিলে কোৱাচোন। মল্লিকা,
তাই কাম আৰু ব্যৱহাৰে মোক মোহিত কৰিলে। কাৰোবাৰ বিষয়ে ভালদৰে নজনাকৈ দুদিনতে ভুল নাযাবা মঞ্জুলা। একদম ঠিক কথা কৈছা মা, দুদিনতে মানুহ চিনিব নোৱাৰি নহয়। ময়ো তেওঁলোকৰ ঘৰৰ মানুহক প্ৰথমতে ভালেই পাইছিলোঁ, তাৰ পিছতহে আচল ৰূপবোৰ ওলাই পৰিলে। তুমিও যদি পুষ্পাৰ দৰে ঘৰৰ মানুহখিনিক আপোন কৰাৰ চেষ্টা কৰিলাহেঁতেন বা ঘৰৰ মানুহখিনিয়ে ভাল পোৱা কামখিনি কৰিলাহেঁতেন, তেতিয়াহ'লে তোমাকো তেওঁলোকৰ ঘৰখনে ভাল পালেহেঁতেন। তাৰমানে তুমি কি ক'ব খুজিছা খুৰী? মই কি তেওঁলোকক আপোন কৰি ল'ব পৰা নাছিলোঁ? মই কি তেওঁলোকে বেয়া পোৱা কামহে কৰোঁ নেকি? মই সেইটো ক'ব খোজা নাই, মই ক'ব খুজিছোঁ। তুমি একো ক'ব নালাগে খুৰী, মোৰ চব জনা আছে। আচলতে মই এইখন ঘৰত থকাটো তুমি ভাল পোৱা নাই। তুমি তেনেকৈ কিয় ভাবিছা মল্লিকা? তুমি থাকিলে মই একো কিয় বেয়া পাম? বেয়া পোৱাৰ কোনো যুক্তিও নাই। মইতো আনৰ ঘৰত থকা নাই, মই মোৰ মা দেউতাৰ ঘৰতহে আছোঁ। আহা, এইটো কথাক লৈ তৰ্ক নকৰিবা মঞ্জুলা। মইনো ক'ত তৰ্ক কৰিলোঁ বাইদেউ? সেইজনী আহিবলৈ এসপ্তাহ হ'ল কি নহ'ল, মোক তাইৰ লগত মিলাই কাট মাৰি কথা ক'বলৈ আৰম্ভ কৰিয়ে দিলা। হে হৰি, মইনো বাৰু ক'ত কাট মাৰি কথা ক'লোঁ তোমাক? হ'ব, বোৱাৰীৰ লগত ৰিজাই ৰিজাই মোৰ ছোৱালীক কথা কৈ নাথাকে। আপোনালোক ইয়াতে বহি আছে, ঘৰৰ মানুহখিনি একেলগে বহি কথা পাতি বৰ ভাল লাগে ন মা? কিবা কথাত খং উঠি আছিল নেকি? লাভ নাই পুষ্পা, ঘৰৰ মানুহখিনিক এক কৰি ধৰি ৰাখিব বিচাৰিলেও লাভ নাই। যি আনৰ লগত মিলিব নোৱাৰে সি ক'তোৱেই মিলিব নোৱাৰে। কথাটো কিনো খুৰী, মই আহি কিবা ডিষ্টাৰ্ব কৰিলোঁ নেকি? মই ইয়ালৈ আহিব নালাগিছিল নেকি? মই একো বুজি নাপাওঁ পুষ্পা, মল্লিকাহঁতৰ মনৰ জটিলতাখিনি মই একেবাৰে বুজি নাপাওঁ। তুমি যেন এইখন ঘৰলৈ অহাটোৱেই তেওঁলোকে সহজভাৱে ল'ব পৰা নাই। মোৰ তোমাক বহুত দিনৰ পৰা কথা এটা সুধিম সুধিম বুলি সোধাই হোৱা নাই। কচোন কি কথা? অঞ্জলীয়ে তোমাক ফোন কৰিছিল নে নাই? নাই কৰা, কিয় সুধিলা? নাই, এনেই মনলৈ অহাৰ কাৰণেহে সুধিলোঁ। বৰ দেখোন নিজৰ ককায়েক ককায়েককে থাকে, এতিয়া বিয়াৰ পাছত ফোন এটা কৰিবলৈ মন যোৱা নাইনে? সময় পোৱা নাই চাগে তাই, নতুন ঘৰ নতুন পৰিৱেশ এইবোৰৰ মাজত নিজকে খাপ খুৱাবলৈ ব্যস্ত হৈ পৰিব পাৰে। সময় পোৱা নাই নে ইচ্ছা কৰা নাই বা? ধনী মানুহৰ ঘৰৰ বোৱাৰী হ'ল যেতিয়া, এতিয়া আৰু ককায়েকক কি দৰকাৰ? তাতে নিজৰ ককায়েকতো নহয়। অঞ্জলীয়ে কথাবোৰ তেনেকৈ নাভাবে, আৰু তাইৰ ওচৰত চাগে আমাৰ ঘৰৰ ফোন নম্বৰটোৱে নাই। এই থোৱাহে, পুৰজিতদাই ইমান দিনে আমাৰ ঘৰৰ নম্বৰ নিদিয়াকৈ আছে, আৰু নিদিলেও পুৰজিতদাই নিজেই কল এটা কৰাই কথা পতাইতো দিব পাৰে। মই তেনেহ'লে সিহঁতৰ ঘৰলৈ ফোন এটা কৰি খবৰ ল'ব লাগিব। কোনো দৰকাৰ নাই, সিহঁতে যদি আমাক পাহৰিছেই আমাৰ নিজেই খবৰ লৈ থকা কি প্ৰয়োজন? সিহঁতে আকৌ আমাক কিয় পাহৰিব? কিবাতো অসুবিধাও হ'ব পাৰে। এহ, তুমি দেখোন ভনীয়াৰ গাত দুখ দিবলৈকে নিদিয়াও। পাতি লোৱা ভনীয়েকৰ ক্ষেত্ৰতেই এয়া অৱস্থা, নিজৰ ভনী হোৱাহেঁতেন কি হ'লহেঁতেন ঠিকেই নাই। তোৰ মতে তোৰ ঘৰখন সজাই ল'ব লাগিব, পুষ্পাক দেখা নাই তাই কেনেকে নিজৰ বুলি ঘৰখন? প্লিজ দেউতা, মোক আনৰ লগত তুলনা নকৰিব। কাৰবাৰ কিবা ভাল দেখিলে তুলনা কৰি চাই সেই আদৰ্শটো গ্ৰহণ কৰাটো একো বেয়া কথা নহয় নহয়। মোৰ যে আপোনাৰ বোৱাৰীৰ পৰা আদৰ্শ ল'বলগীয়া হোৱা নাই আৰু। তোমাৰ ইয়াত থাকি ভাল লাগিছেনে পুষ্পা? ইমান দিনেতো লোকৰ ঘৰতে থাকিলো, এতিয়া নিজৰ ঘৰ বুলি এইখন ঘৰ পাইছো, ভালেই লাগিছে। কিন্তু কিন্তু কি? মোৰ দেখোন কিবা এটা ভয় ভয় লাগি আছে। অঞ্জলি।
দেউতা। মল্লিকা বহচোন, তই ঘৰলৈ যোৱাৰ কথা কেতিয়া ভাবিছ? যাব লাগিছিল নহয় ঘৰলৈ। এইখন জানো মোৰ ঘৰ নহয় দেউতা। হয়, এইখনো তোৰে ঘৰ, কিন্তু বিয়াৰ পিছত তোৰ স্বামীৰ ঘৰখনহে নিজৰ ঘৰ। কিন্তু তাৰ মানুহে মোক সেইখন ঘৰৰ মানুহ বুলিয়েই নাভাবে। এই ভবা নভবা কথাটো ইমান গুৰুত্বপূৰ্ণ কথা নহয়। তই নিজে ভাবি ল'ব লাগিব সেইখনহে তোৰ নিজৰ ঘৰ। তোৰ মতে তোৰ ঘৰখন সজাই ল'ব লাগিব। পুষ্পাক দেখা নাই, তাই কেনেকৈ নিজৰ বুলি ঘৰখন? প্লিজ দেউতা, মোক আনৰ লগত তুলনা নকৰিব। কাৰবাৰ কিবা ভাল দেখিলে তুলনা কৰি চাই সেই আদৰ্শটো গ্ৰহণ কৰাটো একো বেয়া কথা নহয় নহয়। মোৰ যে আপোনাৰ বোৱাৰীৰ পৰা আদৰ্শ ল'বলগীয়া হোৱা নাই আৰু। তই নিজেও একো নাজান, লোকৰ পৰাও এটা ভাল কথা শিকিব নোৱাৰ, তেতিয়াহ'লে তই এই নজনা কথাটো জানিবি কেনেকৈ? তাৰমানে মই একো নাজানো, চব কথা এতিয়া পুষ্পাঞ্জলিৰ পৰা ট্ৰেইনিং ল'ব লাগিব। হ'ব হ'ব, তই চব জান, কাৰোবাৰ পৰা তোৰ একো শিকিব লগা নাই। এতিয়া তই জনাখিনিৰে তোৰ নিজৰ ঘৰখন চম্ভালি ল'বি, যা। এনেকৈ বিয়া হোৱা ছোৱালী সদায় মাকৰ ঘৰত থাকিলে ভাল নেদেখি। অ', মই একো নাজানো, আপোনালোকে মোক বুজা বুলি ভাবিব লৈছে। নাথাকো মই ইয়াত, গুচি যামগৈ মই ক'ৰবাত। কি হ'ব, কথাবিলাক বুজালেও যদি নুবুজে কেনেকৈ হ'ব বাৰু? মল্লিকা, কি হ'ল তোৰ? মই ইয়াত নাথাকো, যামগৈ, গুচি যামগৈ মই। কলৈ? নিজৰ ঘৰলৈ। নিজৰ ঘৰ, নিজৰ ঘৰ, সবে মোক নিজৰ ঘৰলৈ যোৱাৰ কথাটোৱে কিয় কৈ থাকে? এইখন কি মোৰ নিজৰ ঘৰ নহয়? বিয়া হলো বুলিয়ে কি এইখন কি লোকৰ ঘৰ হৈ পৰিব নেকি? কোনখন মোৰ নিজৰ ঘৰ মা? সেইখন ঘৰটো মোক কোনে গুৰুত্বই নিদিয়ে। এইখন ঘৰো যদি মোৰ নিজৰ নহয় বুলি সবেই কৈ থাকে, তেন্তে মই ক'ত যাম কোৱাচোন? কাৰ লগত থাকি এইখন ঘৰটোক নিজৰ ঘৰ নহয় বুলি কোনে ক'লে? কি হৈছে তোৰ? কোনে কি ক'লে কচোন? মই চব বুজি পাইছোঁ মা, তোমালোকে মোক এইখন ঘৰ বুজা বুলি ভাবিব লৈছা। তোমালোকৰ সেই বোৱাৰীজনী অহাৰ পৰা মই মোৰ মাৰ ঘৰতে পৰ হৈ পৰিলোঁ। এইবোৰ কি কথা কৈছ তই? তোক আমাৰ বুজা বুলি কোনে ক'লে? দেউতাই, তেওঁ কৈছে মই হেনো তেওঁ বোৱাৰীৰ পৰা আদৰ্শ ল'ব লাগিব। তেওঁ মোক গুচি যাবলৈ কৈছে মা। কি? দেউতাৰে এনেকৈ কৈছে? তুমি আহিলা? আহিলোঁ, আজি অলপ লেট হ'ল, বেয়া নাপাবা। কিবা কাৰণতে দেৰি হৈছে চাগে, বেয়ানো কিয় পাম? কোৱাচোন, আজি গোটেই দিনটো কেনেদৰে কটালা? যা, বিশেষ একো নাই, আগতে যেনেদৰে পাৰ কৰোঁ। তোমাৰ ইয়াত থাকি ভাল লাগিছেনে পুষ্পা? ইমান দিনেতো লোকৰ ঘৰতে থাকিলোঁ, এতিয়া নিজৰ ঘৰ বুলি এইখন ঘৰ পাইছোঁ, ভালেই লাগিছে। কিন্তু কিন্তু কি? মোৰ দেখোন কিবা এটা ভয় ভয় লাগি আছে। মোৰ কামবোৰত বা কথাবোৰত যদি কিবা বেয়া পায়? সৰু সুৰা ভুল কিবা হ'ব পাৰে, সেইবোৰ ইমান ডিপলি নল'বা তুমি, ভুল শুদ্ধেতো মানুহৰ জীৱন। মোৰ কোনোবাখিনি তেনেকুৱা লাগে যেন মা আৰু বাইদেউয়ে মোক কিবা কথাত বেয়া পাই আছে, সহজভাৱে ল'ব পৰা নাই মোক। কোনোবাই কিবা কৈছা নেকি? তেনেকৈ একো কোৱা নাই, বাদ দিয়া এইবোৰ। তুমি কামৰ পৰা আহিছা, ফ্ৰেছ হৈ লোৱা, মই চাহ কৰোঁগৈ। এতিয়া চাহ তা নালাগে দিয়া, দেৰিও হ'ল নহয়। তেনেহ'লে যোৱা, বাথৰুমত সোমোৱাগৈ, মই ৰেণুক ভাতত সহায় কৰি দিওঁ। আপুনি তাই এইখন ঘৰক থকাক লৈ কিবা এটা ক'লে তো? কৈছোঁ, প্ৰদীপৰ লগত বুজাবুজি কৰি তাই ঘৰলৈ ঘূৰি যোৱাৰ কথা কৈছোঁ, এইটোতো আৰু দুখ হ'ব নোৱাৰে।
এনেই তাই মনৰ অৱস্থা বেয়া, তাতে আকৌ আপুনি তাই ঘৰলৈ যা ঘৰলৈ যা এইবোৰ কৈ থাকিব নালাগে নহয়। তেনেহ'লে কি ক'ব লাগে? মই কোনোদিন তাই গিৰিয়েকৰ ঘৰলৈ ঘূৰি যাব নালাগে বুলি ক'ব লাগে? মল্লিকাক কি ক'লে? আপুনি মল্লিকাক এইখন ঘৰৰ বুজা বুলি কিয় ক'লে? বুজা? মই আকৌ মল্লিকাক কেতিয়া বুজা বুলি ক'লো? আপুনি একো নক'লে তাই কিয় মিছা টেকা নি থাকিব? এই তোমালোক মাইকী মানুহবিলাকৰ এইটোৱেই প্ৰব্লেম হে, কিবা এটা কথাৰ বেলেগ এটা অৰ্থ উলিয়াই কন্দা কথাখন আৰম্ভ কৰি দিয়ে। হেৰি, মাইকী মানুহৰ গাত দুখ জাপি দি নিজৰ দুখ থাকিবলৈ চেষ্টা নকৰিব। শুনা, মই একো দুখ কৰা নাই যে সেয়া থাকিবলৈ চেষ্টা কৰিম। আপুনি একো নক'লে তাই মিছাতে এইখন ঘৰৰ বুজা বুলি কিয় ভাবি থাকিব কওকচোন? সেইবিলাক তাই নিজে ভাবি লোৱা কথা। মই ছোৱালী বিয়া হোৱাৰ পাছত স্বামীৰ ঘৰখনে নিজৰ ঘৰ বুলি কোৱা কথাটো হয়। এতিয়া যদি তাই তেনেকৈ ভাবে মই কি কৰিম? আচ্ছা, আপুনি তাই এইখন ঘৰক থকাক লৈ কিবা এটা ক'লে তো? অঁ কৈছোঁ, প্ৰদীপৰ লগত বুজাবুজি কৰি তাই ঘৰলৈ ঘূৰি যোৱাৰ কথা কৈছোঁ। এইটোতো আৰু দুখ হ'ব নোৱাৰে। এনেই তাই মনৰ অৱস্থা বেয়া, তাতে আকৌ আপুনি তাইক ঘৰলৈ যা ঘৰলৈ যা এইবোৰ কৈ থাকিব নালাগে নহয়। তেনেহ'লে কি ক'ব লাগে? মই কোনোদিন তাই গিৰিয়েকৰ ঘৰলৈ ঘূৰি যাব নালাগে বুলি ক'ব লাগে? তুমি নিজে কোৱাচোন, তোমাৰ বিয়াৰ পিছত তুমি কোনখন ঘৰক নিজৰ ঘৰ বুলি ভাবিছিলা? আমাৰ এইখন ঘৰক নে তোমাৰ দেউতাৰ ঘৰখনক? তুমি ক'ব পাৰিবানে যে তোমাৰ এইখন ঘৰ আচল ঘৰ নহয়, নিজৰ ঘৰ নহয়, তোমাৰ দেউতাৰ ঘৰখনহে নিজৰ ঘৰ? মোৰ কথাটো বেলেগ, মোৰ নিজৰ ল'ৰা ছোৱালী আছে, আপুনি আছে। তাই জানো এদিন মাক হ'ব নালাগে? স্বামী আৰু সন্তানৰ তাইৰ জানো এখন পৰিপূৰ্ণ সংসাৰ হ'ব নালাগে? এইদৰে প্ৰদীপৰ পৰা আঁতৰি থাকি তাই কি সংসাৰ ধৰ্ম পালন কৰিব? তাইৰ সংসাৰখন ষ্টেবল হ'ব নালাগে জানো? সেইবোৰ কথা প্ৰদীপেও ভাবিব লাগে। তাই আহোঁ বুলি ক'লে প্ৰদীপে পঠিয়াই দিব নালাগে নহয়। তেনেহ'লে তুমি কি বিচাৰা? সদায় সিহঁতে এনেকৈ পৃথক হৈয়ে থাকক? তুমি ভাবিলেও মই ভাবিব নোৱাৰো। সিহঁতৰ সংসাৰখন নভঙাকৈ ৰখাটো বাপেক হিচাপে মোৰো দায়িত্ব আছে। কিন্তু তাই তালৈ ঘূৰি যোৱাৰ পিছত আকৌ যদি সেই একে পৰিস্থিতি হয় তেতিয়া? তেনে নহ'বৰ বাবে মই প্ৰদীপৰ ঘৰলৈ গৈ তাক সুধিম যে কি কাৰণত সি তাৰ পত্নীক এনেকৈ আয়ত্তত ৰাখিব পৰা নাই, কি কাৰণত সিহঁতৰ বাৰে বাৰে সংসাৰখনত এনেকৈ ভাঙোন হ'ব লগা পৰিস্থিতি। হ'ব,